দুদিনীয়া ভ্রমণসূচীৰে আৰবলৈ উৰা মাৰিল প্ৰধানমন্ত্ৰী মোদী। আবুধাবিত প্ৰধানমন্ত্ৰী মোদীয়ে উদ্বোধন কৰিব প্ৰথমটো হিন্দু মন্দিৰ। সপ্তমবাৰৰ বাবে সংযুক্ত আৰব আমিৰ শ্বাহিদ পদাৰ্পণ প্ৰধানমন্ত্ৰী মোদীৰ। দুবাইৰ মাটিত মোদীক ভব্য আদৰণি। অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত এইবাৰ আদেশ বিশাল হিন্দু মন্দিৰ উদ্ঘাটনৰ বাবে সাজু হৈছে প্ৰধানমন্ত্ৰী মোদী। অৱশ্যে এয়া ভাৰতৰ মাটিত নহয়, নিৰ্মাণ হৈছে আৰব ভূমিত। উন্মোচনৰ পূৰ্বেই এই মন্দিৰৰ ভাইৰেল ভিডিঅ'ই প্ৰশংসা অৰ্জন কৰিছে বিশ্ববাসীৰ। 27 একৰ ভূমিত 700 কোটি টকা খৰচেৰে আটক ধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে এই BAPS হিন্দু মন্দিৰ, আৰবৰ প্ৰথমটো হিন্দু মন্দিৰ। অবিশ্বাসনীয়, অকল্পনীয়, অদ্বিতীয়। मैं फ्रेम से हट जाऊंगा क्योंकि आप न्यूज 18 इंडिया पर पहली बार संभवतः दर्शन करने जा रहे हैं। ये वो अबू धाबी का मंदिर है जिसका उद्घाटन प्रधानमंत्री 14 फरवरी को करने जा रहे हैं। अब से कुछ दिनों बाद, कुछ घंटों बाद ये वो भव्य मंदिर है। इसमें आप ध्यान से देखेंगे तो आपको 7 शिखर नजर आएंगे। आप गिनिए, आप गिनिए, ये एक्सक्लूसिव है जिसमें आप देख पाए 7 शिखर है। 7 शिखर का मतलब आप समझिए, इसमें भगवान राम का मंदिर होगा, इसमें महादेव का मंदिर होगा, इसमें कृष्ण राधा जी का मंदिर होगा, भगवान अयप्पा का मंदिर होगा, भगवान जगन्नाथ, तिरुपति बालाजी और श्री अक्षर पुरुषोत्तम महाराज। ये तो मंदिर मंदिर से बहुत इसका स्थान मैं तो और भी कहूंगा, क्योंकि ये एक सर्वधर्म समागम का एक बन चुका है और ये इतना अद्वितीय है, इसके सामने कुछ शब्द कहने के लिए है भी नहीं। हमारा सौभाग्य अच्छा है कि हम यहाँ पर इसके दर्शन अभी कर पाए हैं। सारी दुनिया इसको करने वाली है दर्शन परसों के बाद में। प्रधानमंत्री भी आ रहे हैं। जी हाँ, बहुत बहुत खुशी की बात है। प्रधानमंत्री के सद्भावना से, उनकी जो गुडविल है, उसकी वजह से सब यहाँ पर हो पा रहा है। बहुत खुशी की बात है। অহা বুধবাৰে এই BAPS হিন্দু মন্দিৰ বুধবাৰে মুকলি কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। আনহাতে এই হিন্দু মন্দিৰ মুকলিৰ লগতে প্ৰধানমন্ত্ৰী মোদীয়ে অংশ ল'ব UAEৰ ৰাষ্ট্ৰপতি শ্বেখ মহম্মদ বিন জায়েদ আল নাহানৰ সৈতে দ্বিপাক্ষিক বৈঠকত। এই ভ্ৰমণকালত প্ৰধানমন্ত্ৰী মোদীয়ে দুয়োখন দেশৰ মাজত কূটনৈতিক সম্পৰ্ক সুদৃঢ় কৰাত গুৰুত্ব আৰোপ কৰিব। আঞ্চলিক আৰু আন্তঃৰাষ্ট্ৰীয় কেতবোৰ গুৰুত্বপূৰ্ণ বিষয় সন্দৰ্ভতো দুই ৰাষ্ট্ৰপ্ৰধানে আলোচনাত মিলিত হ'ব। এই বৈঠকৰ পিছতে প্ৰধানমন্ত্ৰী মোদীয়ে আৰবৰ উপৰাষ্ট্ৰপতি আৰু প্ৰতিৰক্ষা মন্ত্ৰীৰ সৈতেও বৈঠকত মিলিত হ'ব। ইয়াৰ পিছত কাৰ্যসূচী মৰ্মে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ডুবাইত অনুষ্ঠিত হ'বলগীয়া ৱৰ্ল্ড গভৰ্ণমেণ্ট সামিট 2024ত সন্মানীয় অতিথি হিচাপে অংশগ্ৰহণ কৰিব। ৱৰ্ল্ড গভৰ্ণমেণ্ট সামিট 2024ত সন্মানীয় অতিথি হিচাপে অংশগ্ৰহণ কৰিব। আনহাতে মঙলবাৰৰ সন্ধিয়াৰে পৰা প্ৰৱাসী ভাৰতীয়সকলকো সাক্ষাৎ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। উল্লেখ্য যে প্ৰধানমন্ত্ৰী মোদীৰ হ'ব এইটো সপ্তমবাৰৰ আৰব ভ্ৰমণ। আনহাতে বিগত 8 মাহৰ ভিতৰত এয়া হৈছে মোদীৰ তৃতীয় আৰব ভ্ৰমণ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।